নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে কেৰিয়াৰ গাইড চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আগন্তুক সময়ত হ'বলগা এক্সাইজ কনষ্টেবল, হাবিলদাৰ, জেইলৱাৰ্ডাৰ আৰু ফৰেষ্ট গাৰ্ডৰ ৰিটেন এক্সামত আহিব পৰা প্ৰশ্ন উত্তৰসমূহৰ সম্পৰ্কে আছাম পুলিচৰ প্ৰিভিয়াছ পেপাৰসমূহৰ পৰা আমি যিসমূহ প্ৰশ্ন উত্তৰ সংগ্ৰহ কৰিছিলোঁ তাৰে আজি 5 নং পাৰ্টটো আপোনালোকৰ বাবে লৈ আহিছোঁ। আজি এই পাৰ্টটোত আমি আলোচনা কৰিম আছাম হিষ্ট্ৰী ৰিলেটেড কিছু প্ৰশ্ন উত্তৰৰ বিষয়ে। গতিকে বলক এতিয়া আমি ভিডিঅ'টোৰ ফালে আগবাঢ়োঁ। বন্ধু বান্ধৱীসকল, প্ৰশ্নসমূহৰ ভিতৰত 1 নং প্ৰশ্নটো হৈছে, আহোমৰ দিনত আনুষ্ঠানিক নাৰী শিক্ষাৰ আদিপাঠ কোনে আৰম্ভ কৰিছিল? ইয়াত থকা অপশ্যনকেইটা হৈছে ৰাণী ফুলেশ্বৰী, ৰাণী মূলাগাভৰু, ৰাণী কমলাকুঁৱৰী আৰু ৰাণী জয়মতী। এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে এ, ৰাণী ফুলেশ্বৰী। এতিয়া আমি 2 নং প্ৰশ্নটো চাওঁ। ফ্ৰাচেংমুং বৰপাত্ৰগোহাঁই পত্নীৰ নাম কি আছিল? ইয়াত অপশ্যনকেইটা আছে ৰমণী গাভৰু, জনা গাভৰু, মূলা গাভৰু আৰু জয়মতী। এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি, মূলা গাভৰু। 3 নং প্ৰশ্নটো হৈছে, অসমত অসমীয়া ভাষাৰ প্ৰাণ প্ৰতিষ্ঠাতা বুলি কাক কোৱা হয়? ইয়াত অপশ্যনকেইটাত আছে যে ইংৰাজসকল, বেংগলীসকল, মিছনেৰীসকল, ওপৰৰ এটাও নহয়। ইয়াৰ ৰাইট এনচাৰটো হ'ব চি, মিছনেৰীসকলক অসমীয়া ভাষাৰ প্ৰাণ প্ৰতিষ্ঠাতা বুলি কোৱা হয়। 4 নং প্ৰশ্নটো হৈছে, ব্ৰিটিছৰ সময়ত অসমৰ প্ৰথম মুখ্যমন্ত্ৰীগৰাকীৰ নাম কি? অপশ্যনকেইটাত দিয়া আছে আনোৱাৰ তাইমুৰ, মহম্মদ ছাদুল্লাহ, গোপীনাথ বৰদলৈ, এটাও নহয়। ইয়াৰে ৰাইট এনচাৰটো হ'ব বি, মহম্মদ ছাদুল্লাহ। আৰু আনোৱাৰ তাইমুৰ হৈছে অসমৰ প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী আৰু 3rd নম্বৰ অপশ্যনত থকা গোপীনাথ বৰদলৈ হৈছে অসমৰ প্ৰথমজন মুখ্যমন্ত্ৰী। 5 নং প্ৰশ্নটো আছে, ফুলগুৰি ধোৱা কেতিয়া সংঘটিত হৈছিল? ইয়াত অপশ্যনকেইটাত আছে 1864 চনত, 1896 চনত, 1861 চনত আৰু 1876 চনত। এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে চি, 1861 চনত। এতিয়া আহোঁ 6 নং প্ৰশ্নটোলৈ, স্বাধীনতা সংগ্ৰামৰ প্ৰথম অসমীয়া মহিলা শ্বহীদ কোন? ইয়াত অপশ্যনকেইটাত আছে কনকলতা বৰুৱা, আইদেউ সন্দিকৈ, ৰাজৱালা দাস আৰু মালতী মেম। অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হ'ব ডি, মালতী মেম। 7 নং প্ৰশ্নটো হৈছে, অসমৰ প্ৰথম ব্ৰিটিছ কমিশ্যনাৰ কোন আছিল? অপশ্যনকেইটাত আছে ডেভিড স্কট, হেনৰী জনছ, ডেভিড হাণ্ট, জৰ্জ হেনৰী। অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হ'ব এ, ডেভিড স্কট। 8 নং প্ৰশ্নটো হৈছে, মণিৰাম দেৱানক ক'ত বন্দী কৰা হৈছিল? অপশ্যনকেইটাত আছে যোৰহাটত, নগাঁৱত, কলিকতাত, বিহাৰত। ইয়াৰ ৰাইট এনচাৰটো হ'ব চি, কলিকতাত। 9 নং প্ৰশ্নটো হৈছে, তেজপুৰ ৰাইট সভা কেতিয়া গঠিত হৈছিল? অপশ্যনকেইটাত আছে 1765, 1884, 1889 আৰু 1756। অপশ্যনকেইটাৰ ভিতৰত ইয়াৰ ৰাইট এনচাৰটো হৈছে বি, 1884 চনত। 10 নং প্ৰশ্নটো হৈছে, মীৰ জুমলাৰ লগত অসমলৈ অহা বুৰঞ্জীবিদজন কোন আছিল? অপশ্যনকেইটাত আছে শিহাবুদ্দিন, চাহাবুদ্দিন, শ্বেৰশ্বাহ, শ্বেৰখাহ। অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে এ, শিহাবুদ্দিন। 11 নং প্ৰশ্নটো হৈছে, বুৰঞ্জী দাস কোনজন ৰজাৰ দিনত সংঘটিত হৈছিল? অপশ্যনকেইটাত আছে লৰা ৰজাৰ দিনত, গদাপাণিৰ দিনত, ৰাজেশ্বৰ সিংহৰ দিনত, এটাও নহয়। অপশ্যনকেইটাৰ ভিতৰত ৰাইট এনচাৰটো হ'ব চি, ৰাজেশ্বৰ সিংহৰ দিনত। 12 নং প্ৰশ্নটো হৈছে, তলাতল ঘৰ কাৰ দিনত নিৰ্মাণ কৰা হৈছিল? অপশ্যনকেইটাত আছে ৰুদ্ৰসিংহৰ দিনত, ৰাজেশ্বৰ সিংহৰ দিনত, শিৱসিংহৰ দিনত, শুক্লধ্বজৰ দিনত। ইয়াৰ ৰাইট এনচাৰটো হ'ব এ, ৰুদ্ৰসিংহৰ দিনত। 13 নং প্ৰশ্নটো হৈছে, কোচসকলৰ আদিপুৰুষ কোন? অপশ্যনকেইটাত আছে লালুকখোলা, ভূটাই ডেকা, গৌৰীনাথ আৰু হাৰিয়া মণ্ডল। ইয়াৰ ৰাইট এনচাৰটো হ'ব ডি, হাৰিয়া মণ্ডল। 14 নং প্ৰশ্নটো হৈছে, মটক ৰাজ্যৰ ৰাজধানী ক'ত অৱস্থিত? অপশ্যনকেইটাত আছে ৰাজগড়, শিৱসাগৰ, ৰঙাগড়া, চৰাইদেউ। ইয়াৰে ৰাইট এনচাৰটো হ'ব চি, ৰঙাগড়া। 15 নং প্ৰশ্নটো হৈছে, কোনজন ৰজাৰ সময়ত হাজোত হয়গ্ৰীৱ মাধৱ মন্দিৰ নিৰ্মাণ কৰা হয়? অপশ্যনকেইটাত আছে গদাধৰ, পুৰন্দৰ সিংহ, প্ৰমত্ত সিংহ, ৰঘুদেৱ। ইয়াৰে ৰাইট এনচাৰটো হ'ব ডি, ৰঘুদেৱ। 16 নং প্ৰশ্নটো হৈছে, আহোম আৰু মোগলৰ মাজত হোৱা ইটাখুলিৰ যুদ্ধত মোগলৰ সেনাপতি কোন আছিল? অপশ্যনকেইটাত আছে মনচুৰ আলী, চেংগিজ খাঁ, মনচুৰ খাঁ আৰু হায়দৰ আলী। ইয়াৰে ৰাইট এনচাৰটো হ'ব চি, মনচুৰ খাঁ। 17 নং প্ৰশ্নটো হৈছে, কুৰুক্ষেত্ৰৰ যুদ্ধত অংশ লোৱা অসমৰ ৰজাজনৰ নাম কি? অপশ্যনকেইটাত আছে জয়দত্ত, শুকতি, নৰকাসুৰ আৰু ভগদত্ত। ইয়াৰে ৰাইট এনচাৰটো হ'ব ডি, ভগদত্ত। 18 নং প্ৰশ্নটো হৈছে, অসমীয়া ভাষাত বুৰঞ্জী লিখাৰ প্ৰথা কেতিয়াৰ পৰা আৰম্ভ হয়? অপশ্যনকেইটা আছে 17 শতিকা, 16 শতিকা, 15 শতিকা, 18 শতিকা। ইয়াৰে ৰাইট এনচাৰটো হ'ব বি, 16 শতিকা। 19 নং প্ৰশ্নটো হৈছে, মানৰ প্ৰথম অসম আক্ৰমণৰ সময়ত
আহোমৰ বুঢ়াগোহাঁই কোন আছিল? অপশ্যন কেইটাত আছে পূৰ্ণানন্দ বুঢ়াগোহাঁই, ফ্ৰাচেংমুং বৰপাত্ৰ গোহাঁই, পুৰন্দৰ সিংহ, এটাও নহয়। ইয়াৰে ৰাইট এনচাৰটো হ'ব এ, পূৰ্ণানন্দ বুঢ়াগোহাঁই। 20 নং প্ৰশ্নটো হৈছে নৰনাৰায়ণৰ প্ৰকৃত নাম কি? অপশ্যন কেইটাত আছে নীলধ্বজ, শুক্লধ্বজ, মল্লদেৱ আৰু সুদেনফা। ইয়াৰে ৰাইট এনচাৰটো হৈছে চি, মল্লদেৱ। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই। আমি যিমান পাৰোঁ আপোনালোকৰ সহায় হোৱাকৈ ভিডিঅ'সমূহ দি যাবলৈ চেষ্টা কৰিম। ইয়াৰ পৰৱৰ্তী সময়ত প্ৰিভিয়াছ পেপাৰসমূহৰ পৰা সংগ্ৰহ কৰা 6 নং পাৰ্টটো আপোনালোকৰ বাবে লৈ আহিম, আৰু তাত লৈ আহিম আমি ইণ্ডিয়ান হিষ্ট্ৰীৰ কিছু প্ৰশ্ন উত্তৰৰ বিষয়ে। যদি আমাৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।